অভিযুক্ত ধৰিবলৈ যোৱা আৰক্ষীৰ দুৰ্দশা। থানালৈ উভতি অহাৰ বাটত ৰাইজে আগচি ধৰি গুৰুলা গুৰুলকৈ পিটিলে আৰক্ষীক। উত্তম মধ্যম সোধাই আৰক্ষীৰ জিম্মাৰ পৰা মোকলাই লৈ গ'ল অভিযুক্ত। দক্ষিণ শালমৰা মানকাছৰ জিলাৰ বন্দীহানা উপ আৰক্ষী চকীৰ ঘটনা। 7 জানুৱাৰীত বন্দীহানা উপ আৰক্ষী চকীলৈ যোৱাৰ জলপথতে নাৱৰ পৰা পৰি ৰহস্যজনক মৃত্যুক সাৱটি ল'ব লগা হৈছিল আৰক্ষী জোৱান কুশল কলিতা। এইবাৰ উপ আৰক্ষী চকীৰ 3গৰাকী আৰক্ষী বলি হ'ল গণপ্ৰহাৰৰ। চিৰাখোৱা পঞ্চম খণ্ড গাঁৱত সংঘটিত হৈছে আৰক্ষীক গণপ্ৰহাৰৰ এই ঘটনা। শনিবাৰে পুৱা চিৰাখোৱা পঞ্চম খণ্ড গাঁৱৰ আলাউদ্দিনক কৰায়ত্ব কৰিবলৈ গৈছিল বন্দীহানা উপ আৰক্ষী চকীৰ 3গৰাকী আৰক্ষী। 2014 চনতে ফকীৰগঞ্জ আৰক্ষী থানাত ৰুজু হোৱা এটা গোচৰৰ গ্ৰেপ্তাৰী পৰোৱানা হাতত লৈ দলে বলে চিৰাখোৱা পঞ্চম খণ্ডত উপস্থিত হ'ল আৰক্ষীয়ে। ঘৰৰ পৰা আৰক্ষীয়ে হাতে লোটে ধৰিলে অভিযুক্ত আলাউদ্দিনক। অভিযুক্তক লৈ থানালৈ উভতি আহোঁতেই চিনেমাৰ কায়দাৰে হঠাৎ আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিল এদল লোক। আজি আমাৰ এটা ৱাৰেণ্ট আছামী আছিলে মোৰ লগত, আৰু ই এছ আই ছাৰ গৈছিলে, আমাৰ ইউ বি চি এজন গৈছিলে, আমাৰ গাৰ্ডৰ 3জন গৈছিলোঁ। তাতে যাই কিনে খবৰ পাই কিনে ৱাৰেণ্টিজনক ধৰিলোঁ। ধৰাৰ পিছত অনা থকা অৱস্থাত তাৰ গাঁৱলীয়া মানুহ, তাৰ ঘৰৰ মানুহ আহি মাৰপিট কৰি তাক চিন্তা কৰি লৈ যায়। প্ৰায় 200 লোকৰ দলটোৱে উপৰ্যপৰি প্ৰহাৰ কৰি আৰক্ষীৰ হাতৰ পৰা মোকলাই নিলে আব্দুল লতিফৰ পুত্ৰ তথা অভিযুক্ত আলাউদ্দিনক। ফকীৰগঞ্জ থানাৰ পৰা যোৱা আন এদল আৰক্ষীয়ে কোনোমতে গণপ্ৰহাৰৰ পৰা ৰক্ষা কৰি উভতাই আনিলে এই 3গৰাকী আৰক্ষীক। মনত বহুত হৈছিল, মোটামুটি ধৰক 200খন হৈছিল। আমাৰ তাৰ পৰা আকৌ আমাৰ ছাৰক ফোন কৰিলে, ছাৰক ফোন কৰাৰ পিছত আমাৰ ষ্টাফ গৈয়ে আমাৰ তাৰ পৰা লৈ আহিলে। গণপ্ৰহাৰৰ পাছত অভিযুক্তক মোকলাই নিয়া আক্ৰমণকাৰীৰ বিৰুদ্ধে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে ফকীৰগঞ্জ আৰক্ষীয়ে। আৰক্ষী জোৱান কুশল কলিতাৰ মৃত্যুৰ ৰহস্য ভেদ নহওঁতেই বন্দীহানা উপ আৰক্ষী চকীৰ আৰক্ষী গণপ্ৰহাৰৰ বলি হোৱা ঘটনাই জোকাৰি গৈছে দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসনক। মানকাছৰ পৰা শ্বাহজাহান আলী, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। অভিযুক্ত ধৰিবলৈ যোৱা আৰক্ষীৰ দুৰ্দশা। থানালৈ উভতি অহাৰ বাটত ৰাইজে আগচি ধৰি গুৰুলা গুৰুলকৈ পিটিলে আৰক্ষীক। উত্তম মধ্যম সোধাই আৰক্ষীৰ জিম্মাৰ পৰা মোকলাই লৈ গ'ল অভিযুক্ত। দক্ষিণ শালমৰা মানকাছৰ জিলাৰ বন্দীহানা উপ আৰক্ষী চকীৰ ঘটনা। 7 জানুৱাৰীত বন্দীহানা উপ আৰক্ষী চকীলৈ যোৱাৰ জলপথতে নাৱৰ পৰা পৰি ৰহস্যজনক মৃত্যুক সাৱটি ল'ব লগা হৈছিল আৰক্ষী জোৱান কুশল কলিতা। এইবাৰ উপ আৰক্ষী চকীৰ 3গৰাকী আৰক্ষী বলি হ'ল গণপ্ৰহাৰৰ। চিৰাখোৱা পঞ্চম খণ্ড গাঁৱত সংঘটিত হৈছে আৰক্ষীক গণপ্ৰহাৰৰ এই ঘটনা। শনিবাৰে পুৱা চিৰাখোৱা পঞ্চম খণ্ড গাঁৱৰ আলাউদ্দিনক কৰায়ত্ব কৰিবলৈ গৈছিল বন্দীহানা উপ আৰক্ষী চকীৰ 3গৰাকী আৰক্ষী। 2014 চনতে ফকীৰগঞ্জ আৰক্ষী থানাত ৰুজু হোৱা এটা গোচৰৰ গ্ৰেপ্তাৰী পৰোৱানা হাতত লৈ দলে বলে চিৰাখোৱা পঞ্চম খণ্ডত উপস্থিত হ'ল আৰক্ষীয়ে। ঘৰৰ পৰা আৰক্ষীয়ে হাতে লোটে ধৰিলে অভিযুক্ত আলাউদ্দিনক। অভিযুক্তক লৈ থানালৈ উভতি আহোঁতেই চিনেমাৰ কায়দাৰে হঠাৎ আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিল এদল লোক। আজি আমাৰ এটা ৱাৰেণ্ট আছামী আছিলে মোৰ লগত, আৰু ই এছ আই ছাৰ গৈছিলে, আমাৰ ইউ বি চি এজন গৈছিলে, আমাৰ গাৰ্ডৰ 3জন গৈছিলোঁ। তাতে যাই কিনে খবৰ পাই কিনে ৱাৰেণ্টিজনক ধৰিলোঁ। ধৰাৰ পিছত অনা থকা অৱস্থাত তাৰ গাঁৱলীয়া মানুহ, তাৰ ঘৰৰ মানুহ আহি মাৰপিট কৰি তাক চিন্তা কৰি লৈ যায়। প্ৰায় 200 লোকৰ দলটোৱে উপৰ্যপৰি প্ৰহাৰ কৰি আৰক্ষীৰ হাতৰ পৰা মোকলাই নিলে আব্দুল লতিফৰ পুত্ৰ তথা অভিযুক্ত আলাউদ্দিনক। ফকীৰগঞ্জ থানাৰ পৰা যোৱা আন এদল আৰক্ষীয়ে কোনোমতে গণপ্ৰহাৰৰ পৰা ৰক্ষা কৰি উভতাই আনিলে এই 3গৰাকী আৰক্ষীক। মনত বহুত হৈছিল, মোটামুটি ধৰক 200খন হৈছিল। আমাৰ তাৰ পৰা আকৌ আমাৰ ছাৰক ফোন কৰিলে, ছাৰক ফোন কৰাৰ পিছত আমাৰ ষ্টাফ গৈয়ে আমাৰ তাৰ পৰা লৈ আহিলে। গণপ্ৰহাৰৰ পাছত অভিযুক্তক মোকলাই নিয়া আক্ৰমণকাৰীৰ বিৰুদ্ধে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে ফকীৰগঞ্জ আৰক্ষীয়ে। আৰক্ষী জোৱান কুশল কলিতাৰ মৃত্যুৰ ৰহস্য ভেদ নহওঁতেই বন্দীহানা উপ আৰক্ষী চকীৰ আৰক্ষী গণপ্ৰহাৰৰ বলি হোৱা ঘটনাই জোকাৰি গৈছে দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসনক। মানকাছৰ পৰা শ্বাহজাহান আলী, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।